জীৱনটো সেইসকলৰহে ৰঙীন হয়, যিয়ে ৰং বহুত সলনি কৰিব পাৰে। অকলে থকা আৰু অকলশৰীয়াকৈ কন্দা মানুহক বহুত শক্তিশালী কৰি পেলায়। আঘাত সকলোৰে হৃদয়ত আছে, মাত্ৰ কোনোবাই পঢ়ি আছে, কোনোবাই লিখি আছে, কোনোবাই কৈ আছে আৰু কোনোবাই শুনি আছে। কেতিয়াবা এনে লাগে বাল্যকালেই ভাল আছিল, দাঁত ভাঙিছিল কিন্তু হৃদয় নহয়। সঁচা সম্পৰ্কই একো নিবিচাৰে সময় আৰু সন্মানৰ বাহিৰে। বহুত চখ আছিল সকলোকে সুখী ৰাখিবলৈ। চেতনা তেতিয়াহে আহিল যেতিয়া প্ৰয়োজনৰ সময়ত নিজক অকলশৰীয়া পালোঁ। তোমাৰ আপোন সেইজনেই হয় যিয়ে আনৰ বাবে তোমাক কেতিয়াও নেদেখা ভাও নোজোৰে। জীৱন সংগী এনেকুৱা বিচাৰিবা যাৰ হৃদয় চাফা থাকে, এনেকুৱা নহয় যাৰ মাত্ৰ চেহেৰাহে চাফা থাকে। নিঃশব্দ এনেই হৈ নাযায়, কিছুমান এনে আঘাত থাকে যিয়ে শব্দবোৰেই কাঢ়ি লৈ যায়। দূৰত্বৰ অনুভৱ তেতিয়াহে হৈছিল যেতিয়া মই কৈছিলোঁ মই ঠিকেই আছোঁ আৰু সি মানি লৈছিল। কোনোবাই যাব বিচাৰিছে তেন্তে যাব দিয়া, বাধ্য কৰিতো সম্পৰ্কক বনাই ৰাখিব নোৱাৰি ন। কিবা ভাঙিবলৈ শিল মৰাটো প্ৰয়োজন নহয়, কথা কোৱাৰ সুৰ সলনি কৰি দিলেও বহুত বস্তু ভাঙি যায়। যদি এই পৃথিৱীত সুখী হৈ থাকিব বিচাৰিছা তেন্তে এটা কথা মনত ৰাখিবা, তুমি যিমানেই কান্দি থাকা কাৰো ওপৰত একো প্ৰভাৱেই নপৰে। চকুজুৰিয়ে সদায় সেইজনকহে বিচাৰে যোনে একো নোকোৱাকৈয়ে সকলো বুজি পায়। কোৱা হয় যে সম্পৰ্কত চৰি আৰু থেংক ইউ ক'ব নালাগে, কিন্তু সঁচা অৰ্থত এই দুটা শব্দই বহুতো সম্পৰ্ক ভঙাৰ পৰা বচাব পাৰে। মনত ৰাখিবা, যিদিনা তুমি মোক হেৰুৱাই পেলাবা সিদিনা হাঁহি থাকিও কান্দিবা। মানুহ তেতিয়াহে হাৰি যায় যেতিয়া বুজি পায় যাক মোৰ সকলো বুলি ভাবি আছিলোঁ তাৰ বাবে মই একোৱেই নহয়। শিকি লোৱা কাৰোবাৰ অনুভৱক সন্মান দিবলৈ, বহুত দেৰি যাতে হৈ নাযায় তোমাৰ অনুভৱ হওঁতে।